brightest entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জরা কোনে নুমা জীবন খরিতা মোৰ চুৰেণ এৰে চুৰ প্ৰকৃতি তামোলে নেৰে তামোল অলপ দীঘলকৈ উশাহ হোৱা গোন্ধত তামোৰ মোল নমস্কাৰ, মোৰ নাম সমীৰণ বৰগোহাঁই, ইন্সপেক্টৰ সমীৰণ বৰগোহাঁই। আচ্ছা, কিছুদিনৰ আগতে তুমি যে এজন ল'ৰাক বেয়াকৈ কৈছিলা সেই ল'ৰাজনেই নেকি? সেইজনেইতো এইজন কি আপোনালোকে কথাটো জানে তাৰমানে? হয়, ময়ে সেইজন যাক পুলিচত গতাই দি ধুলাই দিয়া ধমকি দিছিল আপোনাৰ ভণ্টিয়ে। তাইৰ হৈ ময়ে চৰি কৈছো। নাই নাই, ইটছ অ'কে। তেনেহ'লে কি হ'ব পাৰে, বিৰিণাক কিডনেপ কৰাৰ কাৰ কি মতি? হেল্ল' নীলোৎপল, কোৱা। মই কিন্তু মাত্ৰ বাচি আহিছো কিডনেপিঙৰ পৰা, মোক গালি নাপাৰিবা। ইন্সপেক্টৰ, আপোনাক মই কি বুলি ধন্যবাদ জনাম বুজি পোৱা নাই। আৰে কি কয়, ইটছ মাই ডিউটি, মোৰ সাধ্যৰে মই যি পাৰিছো সেয়া মই কৰিছো। আপুনি বেছিকৈ দুখ পোৱা নাইতো? নাই নাই, অলপমান দুখ পাইছো, আমাৰ চাকৰিত সৰু সুৰা এইবোৰ হৈয়ে থাকে। আপুনি এইটো ভাবিব পৰা নাই যে আপুনি আমাৰ কিমান ডাঙৰ উপকাৰ এটা কৰিলে। আচলতে এজনী ছোৱালী এখন ঘৰৰ সদস্যই নহয়, ঘৰখনৰ প্ৰাণ সন্মান। আজি ভগৱানে নকৰক সৰুমাৰ কিবা এটা হোৱা হ'লে। চাওক ছাৰ, মই বুজিব পাৰিছো, কিন্তু এতিয়া সেইবোৰ ভাবি মন বেয়া নকৰিব। আৰু আপুনি যদি বেয়া নাপায় মই আপোনাৰ এটা ষ্টেটমেণ্ট ল'ব বিচাৰিম। আচৰিত কথা যে তাইক কিডনেপ কৰিবলৈ কোনোবাই ট্ৰাই কৰিছে, তাকো গুৱাহাটীহেন চহৰত। আই মিন, আমাৰ তাত কিন্তু এনেকুৱা ঘটনা নহয়। আজিকালি গুৱাহাটী বহুত চেঞ্জ হৈছে নিৰুৎপল, এতিয়া ইয়াত দুষ্টচক্ৰ আৰু গেঙৰ বাহ। কিন্তু মই চিন্তা কৰি আছো কোনোবাই বিৰিণাক কিডনেপ কৰিবলৈ কিয় ট্ৰাই কৰিব, কোৱাচোন তুমি। কিজানি বিৰিণাক সিহঁতে কিডনেপ কৰিবলৈ অহা নাই, কিজানি সেইবোৰ এনেকুৱা মানুহ যিকোনো অকলশৰীয়া ছোৱালীক পালে কিডনেপ কৰিবলৈ খোজে। আজিকালি সকলোতে ওমেন ট্ৰেফিকিং কিমান বাঢ়িছে দেখা নাই? হ'ব পাৰে, সেইটোও হ'ব পাৰে। কি যে হৈ আছে নহয় এইবোৰ। ৰচোন ৰ, ইমান জলদি খং নুঠাবি। মইতো ক'ম যে এতিয়াৰ পৰা কমপ্লিট এলাৰ্ট হৈ থাক, লাগিলে পুলিচ প্ৰটেকশ্যন ল, খালি ছিকিউৰিটি মেজাৰ্ছ এইবিলাক টাইট কৰি দে, ঘৰত ছিকিউৰিটি বহা। অফিচৰ যদি কোনোবা ভালকৈ চিনি নোপোৱা মানুহ হয় সেইবিলাকক এভইড কৰ, আৰু ঘৰৰ পৰা যাওঁতে অকলশৰীয়া ৰাস্তাৰে নাযাবি, শুনিছনে তই? শুনিছো। তোমাৰ কথাবোৰ শুনাৰ পাছত মোৰ যে এতিয়া বেছিহে চিন্তা হৈছে। তহঁত ছোৱালীবোৰক কথা ক'বলৈ সেইকাৰণে বেয়া। শুন, যদি হিউমেন ট্ৰেফিকিঙৰ লগত জড়িত মানুহ হয় তেতিয়াহ'লে আৰু হোৱাৰ চান্স নাই, আৰু যদি কোনোবাই পইচা ডিমাণ্ড কৰিম বা আন কোনো মটিভত কিডনেপ কৰিছে তেতিয়াহ'লে মই কওঁ এতিয়াও বিপদ আঁতৰা নাই, গতিকে যিমান পাৰ এলাৰ্ট থাকিবি। প্ৰিকচনছ ল, আংকল আণ্টিকো ক, লাগিলে ময়ো ফোন কৰিম। অঁ কৰিবা তুমি। আৰু শুন, তই অলপ নিজৰ কেয়াৰ ল'বি প্লিজ,
আনৰ কথা ভাবুতে ভাবুতে নিজৰ কথা পাহৰি নাযাবি। থোৱা, মোৰনো আকৌ কোন আছে? কিয়, মই আছো গৰু। একেবাৰে ৰঙা চাঙা পাৰি কি হৈছে, ঘাইনে পিটিছে নেকি? নিউজ চাইছে নাই? নিউজ? আরে নিউজ চালে কি মোৰ বিজনেস হব নেকি? নিউজটো চাই লওক, আহক আপোনাৰ ৰেষ্ট বলে, আহক নিউজটো চাই লওক, বলক বলক বলক। আপুনি চিন্তা নকৰিব, মই যিমান সোনকালে পাৰোঁ আপোনাৰ ৰিকুৱেষ্টটো। থেংক ইউ থেংক ইউ থেংক ইউ ইনস্পেক্টৰ। আমি শুনিবলৈ পাইছোঁ যে আপোনাৰ ছোৱালীকে আজি কিডনেপ কৰিবলৈ চেষ্টা কৰা হৈছিল, কথাটো কিমান দূৰ সত্য? কোন হ'ব পাৰে বুলি আপোনাৰ ধাৰণা? আপোনাৰ কাৰোবাৰ ওপৰত সন্দেহ আছে নেকি বাৰু? এই ঘটনাটোৰ সন্দৰ্ভত পৰৱৰ্তী পদক্ষেপ আপোনাৰ কি হ'ব আৰু এই ঘটনাটো আপুনি কি কি বুলি জনাব? এক মিনিট এক মিনিট শুনক, আজি দিনত তেখেতৰ ছোৱালীক কোনোবাই কিডনেপ কৰাৰ চেষ্টা চলাইছিল, যিহেতু সেই সময়ত সেই ঠাইত ময়ো উপস্থিত আছিলোঁ, তেওঁলোকে নিজৰ প্লেনত ছাকচেছ নহ'ল। কথাখিনি আপুনি আগতীয়াকৈ গম পাইছিল নেকি? নাই নাই, মই আগতীয়াকৈ গম পোৱা নাছিলোঁ। ইনফেক্ট মই তেওঁক চিনিয়ে নাপাওঁ। You can say it's a coincidence. Hey, dustoluk kejono koyatto koribole police hokkhom hoise aru oti hunkale ami asol oporadhi koyatto koribole hokkhom. Mr. Talukdar, ei ghotonar sandarbhot apuni ki kobo? Sok etu eta kidnapping or random process ta ase, kintu exactly je mur swali ke target kori aisile hetu moi kobo ni. Police inquiry choli ase, hunkale apnaloke sokolubor kotha gom paba. Apuni ei sandarbhot police protection bisaribo niki baro? Etialeke bisora nai. Apuni karba khondeh kore niki? বৰ্তমানলৈকেতো কাকো সন্দেহ কৰা নাই, দেখা যাওক কি হয়। হয়, এয়া আছিল সঞ্জীৱ তালুকদাৰ। সঞ্জীৱ তালুকদাৰৰ সৰু জীয়ৰী বিৰিণাৰ অপহৰণৰ অপচেষ্টাৰ আঁৰত আচলতে কোন আছে সেয়া জানিবলৈ হয়তো অসমবাসী কিছুদিন ৰ'ব লাগিব। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে মই ধৰ্মেন্দ্ৰ কলিতা, নিউজ লাইভ, গুৱাহাটী। তুমি তোমাৰ নিজৰ বস্তু খুজিছা? তুমি কি মোক ক্ৰিমিনেল বুলি ভাবিছা? মই তোমাক বিশ্বাস কৰি মই বৰবাদ হৈ গৈছো। আৰু তোৰ প্ৰব্লেম কি জানো? তোৰ কথা কমপ্লিট নহয় কাণ্ডাষ্টাক, মই ভি কিবা ভাবি কিনে কৰি আছো না। কাই বলে মেরে সমাজ মে কুছ কো নি আওয়ে স্যার, নিউজ দি এসে যে সঞ্জীব তালুকদার হরু সালি জনি কোনোবে কিডন্যাপ করি বলে ট্রাই করেছিল স্যার। ও, এই তো নিউজ, এই তো নিউজ তো আমি আগাতে গাম পাইছি না তো মলি। ও স্যার, আমি যে মাত্র গাম পাইছি, মই স্যার দৌড় দৌড় এই মাত্র খবর দিছি। ইয়াত হাহি বলগা কি হইছে স্যার? মই আপনা কাটা কথা হুলু স্ট্রেট এন্ড শর্ট। খুদা খুদা, এইটো আপুনি কৰাইছে নেকি? এইটো মানে কান্তু কিডনাপিং? কিডনাপিং? এয়া ছোৱালী, তুমি কি চটক গিয়া গিয়া? তুমি তোমাৰ নিজৰ বস্তু খুজিছা? তুমি কি মোক ক্ৰিমিনেল বুলি ভাবিছা? আৰে ভাই, ইয়াতে বিজনেছ কৰিব আহিছো মই, ইয়াত ক্ৰাইম থুৰাই কৰিব আহিছো মই। সোধাৰ কাৰণ আছে ছাৰ, আজি কিছুদিন ধৰি আপুনি এছ আৰ গ্ৰুপ অফ কোম্পানীজক ব্ৰেক কৰিবলৈ যিকোনো কাম কৰিবলৈ ৰেডি আছিল। আৰু ছেকেণ্ড কথা হ'ল, আপুনি সেইদিনাখন আপোনাৰ দাদাৰ লগত মিটিং কৰিছিল ৰিগাৰ্ডিং দিছ থিং। এ ছোৱালী পাগলা গে, অকে নিজৰ দাদাক মই লগ পাইছোঁ, এইটো মই কি বেয়া কাম কৰিছোঁ? সাত চাল লাগ পোৱা নাই, আমি এটা ৰিইউনিয়ন কৰিছোঁ। ৰিইউনিয়ন হৈছে সঞ্জীৱ তালুকদাৰৰ টপিকটো, আৰু আপুনিয়েতো কৈছিল যিকোনো কাম কৰিব বুলি। তেতিয়াহ'লে আপুনি আপোনাৰ দাদাক কৈ পেলাই এই কামটো কৰোৱা নাইতো? আৰে পাৰিমতি, মই চোৱা, মই ইমান বছৰৰ পিছত মই মোৰ নিজৰ বিৰাদাৰক লগ পাইছোঁ। কিয়, মই ভাবিছোঁ যে মোৰ বিৰাদাৰৰ লগত যদি কোনো মিনিষ্ট্ৰীৰ ফিনিষ্ট্ৰীৰ মানুহ ফিটিং আছে, যদি কোনো লিংকাৰ মানুহ আছে, আমি আমাৰ কণ্টেক্ট চণ্টেক্টবোৰ পাই যাওঁ। আৰু তুমি তুমি আত্মত বলতে চেঞ্জ করে দিছা।
বেয়া না পাব স্যার আমনা ডাউট হৈছিল কারণে ক্লিয়ারলি হুদি কি ডাউট হৈছে কারণ মই এবৰ বেয়া পাও কি বস্তু মই ইয়া চাকৰি কৰিবলৈ আহিছো আৰু চাকৰি কৰিবই বিচাৰো নিজে ৰাইজ কৰিব বিচাৰো কিন্তু এনেকুৱা কাম কৰি নহয় আচ্ছা আই ওয়ান্ট আ ফেয়ার গেম ঠিক আছে সব কথা ঠিক আছে আচ্ছা কোয়াসুন তুমি মোক বিশ্বাস কৰা না নাই এনেকুৱা কাম হে ভগৱান এনেকুৱা কাম মই কেতিয়াও নকৰো অলপ কুল বেবি কুল হেল্ল' অ'কে অ'কে মই চাই দি আছো এই ইয়াতে বহিবে কি কৰি আছে যাওক কাম কৰক কাম নাই চালা তামোল যাওক লৈ যাওক সবাই থাকক হেল্ল' ভাইজি এ ক্যা হো গে ও মই তো মর যাওঙ্গা হ্যাঁ ওকে ওকে মই মই আহিছো ভাইজি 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 মই তো বরবাদ হো গয়ো দুটা মানে পুলিশে ধরিছে আর মই আরাম সে কি আরাম সে চুপ একদম চুপ পেনিক নকৰিবি ভয় নাখাবি সব ঠিকঠাক হেনা ঠিক আছে ভাই দুদিন তাক পুলিশে ধরিছে ইয়তক পিটি পিটি তো সব কথা হলাই লব না মই তো বরবাদ হই গেল মই মই তোমাক বিশ্বাস করি মই বরবাদ হই গেছু আর তোর প্রবলেম কি জানো তোর কথা কমপ্লিট নহয় কান্ডা স্টার্ট মই ভি কিবা ভাবি কি করি আছো না মই কিবা এনে বহি থাকিম হ্যাঁ জিটু পার্টিয়ে কাম তো করিছে এই পার্টিতে না মুখ চিনি পাই না মোর মানুহ চিনি মোর কোনোবা মানুহৰ লগত সেই পাৰ্টিৰ কানেকচন আছে ভাই কামটো কৰোঁতে তুমিওতো কাবাক লগ ধৰিছা নহ'লে তোমাৰ মানুহ কাবাক লগ ধৰিছে নহ'লে কোনোবা ফোনটো কৰিছে কি বাৰ্তাটো কৰিছে কৰিছে কিন্তু তাৰ লিংক ৰখা নাই ফোন এইবোৰ কামত ইউজ নকৰে আৰু আটা পাতা কোনেও নুসুধে হিৰবি ভাই একদম তুমি চিন্তা নকৰিবি এংকৰে জাগাত ৰৈ যাব ভেৰি গেৰেণ্টি গ্যারেন্টি দিছ তো ভাই মারো বিবি ঘর বাচ্চা কারো একু না হয় আরে আরে ছোটা ভাই হে তুমি মেরা সাথ এ প্লিজ ম বেয়া পাও তোমালোক বড় আসুরিত মানু দে কালি এই ঘটা ঘটনা তো মই আজি টিভি নিউজত চাইহে গম পালো মোলে কমসে কম এটা খবর তো দিব পারা এটলিষ্ট ফোন কল এটা নহয় ও কালি আমি ইমান বেছিকৈ চক খাইছো ক'ত কি কৰিছো কাক খবৰ দিছো নিদিছো একো ধৰিবই পৰা নাই যিয়ে নিজে গম পাই খবৰ লৈছে লৈছে আৰু বুজিছো বাৰু তথাপিও দিয়াচোন আৰু আচ্ছা সৰু মা তুমি ক'তো দুখ চুখ পোৱা নাই নহয় নাই মাহিমা ক'তো দুখ পোৱা নাই মোৰ যে একদম বিশ্বাস হোৱা নাই জানা কিডনেপ ছিৰিয়াছলি কোনে কৰিব পাৰে এনেকুৱা কাম কাৰ কি হ'ল যে আমাৰ বিৰিনাক কিডনেপ কৰিবলৈ আহে নাই মাহিমা নীলোৎপল দাই কৈছে এইটো কিডনেপিঙৰ কেছ নহ'বও পাৰে হিউমেন ট্ৰাফিকিঙৰ কেছো হ'ব পাৰে সেইবুলি একদম কেয়াৰলেছ নহবা দেই বাইদেউ মইতো কওঁ পুলিচ প্ৰটেকশ্যন লোৱা হিন্দেউ কোৱা যাতে পুলিচৰ ওপৰ লেভেলত কথা পাতি তোমালোকৰ পুলিচ প্ৰটেকশ্যনৰ ব্যৱস্থা কৰে একেবাৰে ৰিলেক্স নহবা কিন্তু মোৰ যে বৰ চিন্তা হৈছে জাননে এই সৰু ছোৱালীজনীয়ে কাৰ কি কৰিলে বাৰু এনেকৈ থাকিলেচোন আমাৰ ঘৰৰ মানুহবোৰ বাহিৰলৈকে ওলাব নোৱাৰিব মই নোৱাৰো কিয় এনিৱেজ হেয়া আছিল মোৰ ডিউটি ষ্টিল ইউ আৰ মষ্ট ৱেলকাম মই ভাবিছো এই ঘটনাটো ঘটিবলৈ পালে কেনেকৈ বীৰনাইটো কেতিয়াও কাৰো একো হাৰ্ম কৰা নাই যাৰ বাবে কোনোবাই এনেকুৱা ষ্টেপ ল'ব এনেকৈ থাকিলেচোন আমাৰ ঘৰৰ মানুহবোৰ বাহিৰলৈকে ওলাব নোৱাৰিব মোৰতো এতিয়া অনবৰতে চিন্তাই লাগি থাকে আজি এওঁ আৰু ডাঙৰ মা অফিচলৈ ওলাই গৈছে এতিয়াতো মোৰ চিন্তা ততেই নাই জাননে অ' বাইদেউ তুমি অযথা চিন্তা কৰি আছা টেনচন মোৰ নল'বাচোন
অটো সুয়াসুন মাহিমা মা মানে আৰু এনে সিওর বাখৰ কৰি থাকে প্লিজ মা তুমি অযথা চিন্তা কৰা বন্ধ কৰাছোন আৰু বাইদেউ ভগৱান আছে নহয় সুয়া হেদিনা কেনেকৈ ভগৱানে কৰেক্ট টাইমত লৰাজনক পঠিয়া দিছে কোন আছিল লৰাজন সমীৰণ বৰগোহাঁই ইনস্পেক্টৰ সমীৰণ বৰগোহাঁই সঁচাই দেই ভগৱানে পঠিয়াই দিয়াৰ দৰেই হ'ল ল'ৰাজনক থেংকছ এটা ভালকৈ ক'বা দেই চাহ একাপ খাবি অঁ দিয়া স্কুলৰ পৰা বাহিৰে বাহিৰে আহিছোঁ এই ৰবা ময়ে বনাই আনিছোঁ নালাগে তই বনাব জোনাকী ভাই আছে নহয় ব'ল ব'লা মাহিমাটো কৈ থৈ গ'ল থেংকছ এটা ক'বলৈ মেছেজ এটা কি কৰোঁ নেকি হিমুলিয়া বেলিৰ পোহৰে হিয়াতে যে কিনো ৰং খানিলে হিঙুলিয়া বেলি ৰীণা তালুকদাৰৰ টেক্সট চাওঁচোন থেংকছ ফৰ এভৰিথিং আপুনি নোহোৱা হ'লে মোৰ কি হ'লহেঁতেন ঠিক নাই হৃদয় সময় অনুৰাগী হ'ল হৃদয় তুমি ৰয় সময় লিখিলো তোমাৰ নাম হিয়াতে মাজতে মইনো নোহোৱা হ'ম কিয় এনিৱেজ সেয়া আছিল মোৰ ডিউটি ষ্টিল ইউ আৰ মষ্ট ৱেলকাম বাস ইমানেই লেবেল চা ইয়েছ মইতো চৰি ক'বলৈও আছিলে এণ্ড চৰি সিদিনা বিপণন ক্ষেত্ৰৰ ঘটনাটোৰ কাৰণে আই এম ৰিয়েলি ভেৰি চৰি মই জানো মই বহুত অভাৰ ৰিয়েক্ট কৰিছোঁ নাজানো কিয় তেনেকুৱা কৰিলোঁ প্লিজ আই এম ৰিয়েলি ভেৰি চৰি আকি মই তোমার ছবি বিয়পাম তোমার বুকুত আবেগ একো নাই আই আন্ডারস্ট্যান্ড এতিয়া মাথো অলপ সাবধান থাকি কিবা প্রবলেম পালে জনাব মই আছো মিঠা মিঠা প্রেমরে জুয়ারে শিওর আছে তো ফ্রেন্ড হিসাবে নে অকল পুলিশ হিসাবে পুহরে হিয়াতে যে কিনো রং খানিলে এনেকুৱা এজন পুলিচ যি পাব্লিকৰ ফ্ৰেণ্ড অৱশ্যে আপুনি বুলি নামাতি তুমি বুলি মাতিলে অকল ফ্ৰেণ্ডো হ'ব আচ্ছা সেইটো কথা দেন হিয়াৰ ইট ইজ তুমি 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 এতিয়া আমি ফ্ৰেণ্ড তোমাৰ নাম প্ৰণয় মিঠা সুবাসা শুনা তুমি তাইৰ লগত বেছি কথা বতৰা পাতি নাথাকিবা আৰু সৰুমাৰ আগত বেছি কন্দা কথাখনো নকৰিবা কি মই কেনেকৈ গম পালোঁ তুমি যে তেনেকুৱা কিবা এটা কৰি আছা মই ঠিক গম পাইছোঁ হেৰা আমি মাক দেউতাক হালেই যদি ল'ৰা ছোৱালীৰ আগত কন্দা কথাখন কৰি থাকোঁ তেনেহ'লে কেনেকৈ হ'ব কোৱাচোন একদম তেনেকুৱা নকৰিবা মই ফোন কৰিম ৰবা ঠিক আছে এতিয়া ৰাখোঁ ডাঙৰ মা ডাঙৰ মা দেউতা কি চিন্তা কৰি আছা বিৰিণাৰ কথা অঁ দেউতা ইমানকৈ কি চিন্তা কৰি আছা পুলিচে এনকোৱাৰী কৰি আছে কাৰ কাম কোন মানুহ চব ওলাই যাব তুমি চিন্তা কৰি নাথাকিবা ডাঙৰ মা মই এনকোৱাৰীৰ কথাত চিন্তা কৰা নাই মই ভাবিছোঁ এই ঘটনাটো ঘটিবলৈ পালে কেনেকৈ
বীৰনাইটো কেতিয়াও কাৰো একো হাৰ্ম কৰা নাই, যাৰ বাবে কোনোবাই এনেকুৱা ষ্টেপ ল'ব। আৰু যদি এই ঘটনাৰ কাৰণ বীৰনা নহয়, তেন্তে কি কাৰণ হ'ব পাৰে? কিবা গেছ কৰিব পাৰিছে নেকি? গেছ নহয়, জাষ্ট এনালাইজ কৰিছোঁ। মোৰ বা মাৰ কিবা কামৰ কাৰণে এনেকুৱা ঘটনা হোৱাটো ইম্পচিবল, কাৰণ আমি হাৰ্ডলি এনেকুৱা কিবা কৰোঁ যাৰ পৰা আনৰ কিবা হাৰ্ম হ'ব পাৰে। থাকিলা তুমি। মানে মই আনক হাৰ্ম কৰা কাম কৰিছো? মানুহ কিডনেপ কৰা ঠিকালো কাৰণ সিহঁতৰ মোবাইলত বীৰনাৰ ফটো ওলাইছে। তেন্তে যিয়ে এই ফটোখন সিহঁতলৈ চেণ্ড কৰিছে তাৰতো ঠিকনা উলিয়াব পৰা যাব। গুড পইণ্ট ছাৰ, গুড পইণ্ট। কিন্তু আগন্তুক কোনফালৰ পৰা অহাৰ সম্ভাৱনা বেছি? মই কৈছো নহয়, নেক্সট টাইম সিহঁতে ক্ৰাইম কৰাৰ কথা সপোনতো ভাবিব নোৱাৰে। পিছে তই চাকি দিনে নিশা তাৰে কথা ভাবি আছ সপোনত? কি নাম কৈছিলি?